তিনিচুকীয়াৰ ডিগবৈত কাঠৰ চোৰাং বেহাৰ যি বিৰুদ্ধে যি অভিযান আছে আৰু সেই অভিযান বৰ্তমান অব্যাহত আছে আমি জনাই যাম এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ তিনিচুকীয়াৰ ডিগবৈত চোৰাং কাঠৰ বেহাৰ বিৰুদ্ধে অভিযান অব্যাহত আৰু লেখাপানী বন বিভাগৰ অভিযানত এখন ট্ৰাক জব্দ কৰা হৈছে আৰু কাছবিল অঞ্চলত ট্ৰাকখনে জব্দ কৰিলে বন বিভাগে আৰু চোৰাং কাঠৰ কুণ্ডা কঢ়িওৱাত ব্যৱহৃত হৈছিল ট্ৰাকখন অৱশ্যে বন বিভাগে আটক কৰা নাই কোনো লোকক আৰু তিনিচুকীয়াৰ ডিগবৈত কাঠৰ চোৰাং বেহাৰ বিৰুদ্ধে অভিযান অব্যাহত আৰু লেখাপানী বন বিভাগৰ অভিযানত এখন ট্ৰাক জব্দ কৰা হৈছে আৰু কাছবিল অঞ্চলত ট্ৰাকখন জব্দ কৰিছে বন বিভাগে আৰু চোৰাং কাঠৰ কুণ্ডা কঢ়িওৱাত ব্যৱহৃত হৈছিল ট্ৰাকখন আজি আমি তহলদাৰি কৰি থাকোঁতে আমি এখন টি চি পাওঁ টি চিখনে সম্ভৱ কুণ্ডা আনিবৰ কাৰণে গৈছিলে আমি উক্ত টি চি গাড়ীখন আমি জব্দ কৰোঁ মানে টি চিখনে পাইছোঁ লগত আমি কুণ্ডা পাইছোঁ যিখিনি যিটো অঞ্চল যেতিয়া বনাঞ্চল সেইটো আমাৰ অৰুণাচলৰ সীমামূৰীয়া বিশেষকৈ অৰুণাচলেদি আহি আমাৰ বনাঞ্চলত প্ৰৱেশ কৰিছে বিশেষকৈ সেইফালৰ পৰা ৰাস্তা তেওঁলোকে বনাই লৈছে আৰু আমাৰ এফালৰ পৰা সেই অঞ্চললৈ যাবলৈ বহুত অসুবিধা আৰু বহুত দুৰ্গম ঠাই প্ৰকৃততে আপোনালোকে যিটো সন্দেহ কৰিছিলে কুণ্ডাৰ কাৰণে আহিছিলে কুণ্ডা লোড কৰিবলৈ কুণ্ডা লোড কৰিবলৈ সৰ্বসাধাৰণতে গাড়ীবিলাকত আপোনাৰ জে চি বি বা হাতী এনেধৰণৰ প্ৰয়োজন হয় তেনেকুৱা ধৰণৰ কি আপোনালোকে অনুমান কৰিছে কি আছে লগত জে চি বিও আহিছিলে আমি মাত্ৰ টি চিখনে পাইছোঁ জে চি বিখন আমি বিচাৰ খোচা কৰিছোঁ যদিও একো হেৰি নাপালোঁ মালিক পক্ষ কোন ধৰিব পাৰিছে এতিয়ালৈকে আমি একো গম পোৱা নাই কাৰণ হাবিৰ পৰা ওলাই আমি পাইছোঁ